ডাক্তৰে কোৱা মতে আমি ৰাজক লগ কৰিব পাৰিম আৰু তাক বাহিৰলৈ নিয়া নিনিয়া এই সম্পূৰ্ণ কথা আমাৰ ওপৰত নিৰ্ভৰ কৰিব। যদিও ডাক্তৰে কৈছে বাহিৰত গ'লেও একেটা কথাই ক'ব যিটো তেখেতসকলে কৈছে। ভাইটিয়ে আজিতকৈ 5 বছৰৰ আগৰ কথাখিনিহে মনত ৰাখিছে। আজিতকৈ 5 বছৰৰ আগৰ কথাখিনি মনত ৰাখিছে, কিন্তু আজিতকৈ 5 বছৰত যি হৈছিল সেইখিনি পাহৰি পেলাইছে। আজিতকৈ 5 বছৰৰ আগত তাৰ এটা এক্সিডেণ্ট হৈছিল, যিটো এক্সিডেণ্টত তাক এডমিট কৰা হৈছিল। তাৰ হুচ নাছিল, তেতিয়া সি সামান্যভাৱে অলপ দুখ পাইছিল আৰু এতিয়া সি ভাবি আছে সেই এক্সিডেণ্টটো বুলিয়ে। ডাক্তৰে মোক সুধিছিল এইটো জানো সেইটো এক্সিডেণ্ট। মই কৈছিলোঁ এতিয়া হোৱা এক্সিডেণ্টটো গাঁৱৰ পৰা আহি থাকোঁতে আমাৰ চহৰত হৈছে আৰু তেতিয়া হোৱা এক্সিডেণ্টটো আমাৰ চহৰত হোৱা নাছিল। এতিয়া সি কোৱা মতে সি যিখন চহৰত 5 বছৰ আগত এটা এক্সিডেণ্ট হৈছিল মনত ৰাখিছিল সেই এক্সিডেণ্টটোৰ কথাহে কৈছে। এতিয়া ব'লা আমি তাক লগ কৰোঁগৈ, ৰাজৰ ওচৰলৈ যাওঁ। ব'লা জোনমণি, ব'লা লাকি, ব'লা জোনবা। মই যাব নোৱাৰো, মই ৰাজক লগ কৰিবলৈ যাব নোৱাৰো লাকি। মই কেনেকৈ যাম? আজিতকৈ 5 বছৰৰ আগৰ কথাবোৰহে ৰাজৰ মনত আছে, মোক মনত নাই তাৰ। মানে জোনবা, তোমাক ৰাজদাই পাহৰি পেলালে? কিন্তু তুমি তাক চোৱাত একো আপত্তি নাই, চাব পাৰিবা, কিয় চাব নোৱাৰিবা? নোৱাৰো, মোক দেখাৰ লগে লগে ৰাজৰ অনেকটা প্ৰশ্ন মনত আহিব। ৰাজে প্ৰশ্ন কৰিব মই কোন আৰু বহুত কিবা কিবি। অচিনাকি মানুহে ফাৰ্ষ্টতে লগ কৰিব নাযায়, ফাৰ্ষ্টতে পৰিয়ালৰ মানুহ যায়, সেই কথাটো ৰাজে জানে। আৰু যেতিয়া মই সোমাই যাম তাৰ মনত প্ৰশ্ন হ'ব, মোৰ পৰিয়ালততো এইগৰাকী নাই, সেইগৰাকী কোন? গতিকে মই নাযাওঁ, আপোনালোক যাওক। ঠিক আছে, আহা লাগি আহা। জোনবা, তোমাক ৰাজদাদাই পাহৰি পেলালে। ব'লাচোন বাৰু, তুমি কিজানি তোমাক চিনি পায়ে। মোক চিনি নাপায়ো, এতিয়া মই ৰাজৰ লগত একো ৰিক্স ল'ব বিচৰা নাই লাকি। কিন্তু মই ৰাজৰ আশে পাশে থাকিম, অচিনাকি হৈয়ে থাকিম। কিদৰে থাকিম জানা? ডাক্তৰ হৈ তাৰ কেয়াৰ ল'ম, নাৰ্ছ হৈ তাৰ কেয়াৰ ল'ম। মই এতিয়া ৰাজবোৰৰ ওচৰৰ পৰা আহোঁ, তুমি ৰোৱা। ৰাজে মোক পাহৰি পেলালে, জীৱনত ভাল পোৱা কি তুমি শিকাইছিলা মোক ৰাজ। ভালপোৱা, ভাল লগা সকলো তোমাতেই আৰম্ভ হৈছিল আৰু তোমাতেই শেষ কৰিব বিচাৰিছোঁ মই, কিন্তু তুমি মোক পাহৰি পেলালা ৰাজ। এয়া কেনেকৈ সম্ভৱ? তুমি মোক পাহৰিলা ৰাজ। মই ভাবিছিলোঁ আজিতকৈ 2 বছৰৰ আগৰ কথা তুমি পাহৰিবা, কিন্তু তুমিচোন মোক লগ পোৱাৰ কথাও মনত নাৰাখিলা ৰাজ। কিয়, কিয় তুমি মোক লগ পোৱাৰ কথাটো মনত ৰাখিব নোৱাৰিলা? কিয় পাহৰি গ'লা মোক ৰাজ, কিয়? ৰাজবোৰে সঁচাকৈ 5 বছৰৰ আগৰ কথাখিনিহে মনত ৰাখিছে। কিয়, কিয় জোনবাক পাহৰি পেলালে? সি ইমান ভাল পায় জোনবাক, জোনবাৰ বাবে সি গাঁৱলৈ গৈছে, জোনবাৰ লগত গাঁৱত সময় কটাইছে, সি নিজতকৈও বেছি জোনবাক ভাল পায়। আজি আজি জোনবাৰ কথা মই মানুহক শুনাই, ঘৰৰ মানুহক শুনাই ক'বও নোৱাৰোঁ, কাৰণ মোক স্মলবোৰে মোক মোক শপত দি থৈছিল যে মই কাকো ক'ব নোৱাৰোঁ যেতিয়ালৈকে সি নকয় ঘৰত। কিন্তু এতিয়া সিচোন জোনমণি বাক পাহৰি পেলালে, কেনেকৈ ক'ব সি জোনমণি বাক যে সি ভাল পায়? কেনেকৈ সি ঘৰৰ মানুহক ক'ব? মই কৈ দিবও নোৱাৰোঁ, মোক শপত দি থৈছিলা তুমি ব্ৰ। জোনবাৰ চকুলৈ চাওঁ কেনেকৈ মই, বেয়া লাগে জোনবালেও। জোনমণি, প্ৰিয়ংকা কোৱা, কোনোবা ফালে যোৱা নেকি? মানে কোনফালে যোৱা? ৰাজৰ ঘৰলৈ, ৰাজৰ ওচৰলৈ যাওঁ। চৰি, মোক বেয়া নাপাবা দেই, কথা এটা সুধোঁ। ৰাজে তোমাক বোলে পাহৰি পেলালে, সঁচা নেকি? সঁচা। কিন্তু এয়া কেনেকৈ সম্ভৱ? কেনেকৈ সি তোমাক পাহৰি পেলাব পাৰে? তুমি তাক লগ কৰিছানে? সিদিনা কৈছিলোঁ, যিদিনা তাক মুম্বাইৰ পৰা ঘৰলৈ উভতাই আনিছিল। তাকে মুম্বাইলৈ লৈ গৈছিল নেকি? ইয়াত ডাক্তৰে ট্ৰিটমেণ্ট কৰিছিল যদিও, ৰিলিজ দিছিল যদিও, মুম্বাইলৈ লৈ গৈছিল। মুম্বাইৰ পৰা অনা দিনা মই গৈছিলোঁ তাৰ ওচৰলৈ, মোক চিনি নাপালে, সেয়া কোন বুলি সুধিলে।
আৰু তেতিয়া তেতিয়াই মই পৰিচয় দিলোঁ, মই হোম কেয়াৰ ডাক্তৰ, ঘৰতে কেয়াৰ ল'ম, মই ঘৰুৱা ডাক্তৰ হ'ম, মই ৰাজৰ ঘৰুৱা ডাক্তৰ বুলি ক'লোঁ। অ' তাৰমানে এতিয়া তুমি ৰাজৰ ঘৰলৈ ৰাজৰ কেয়াৰ ল'বলৈ ডাক্তৰ হৈ যাবা। ঠিকে আছে দিয়া, আৰু এটা কথা সুধোঁনে, বেয়া নাপোৱা যদি? প্ৰিয়ংকা, সেনেকৈ বেয়া নোপোৱা যদি বেয়া পাবানি বুলি এইবোৰ শব্দ কৈ মোক কিয় লোকৰ কৰি পেলাইছা? মইচোন তোমালোকৰ একেবাৰে আপোন বান্ধৱী, নহয় জানো? সেইকেইটা হোষ্টেলতে আজি ইমান বছৰে আছোঁ, কিয় তেনেকৈ কৈছা? কি সুধিবলগীয়া আছে স্পষ্টকৈ শুনা, মই কিয় বেয়া পাম? চৰি, মানে তুমি কি ভাবিছা এতিয়া? ৰাজেতো কথাবোৰ পাহৰি গ'ল, ডক্টৰে চাগে কৈছে ৰাজে আকৌ ব্ৰেইনত দুখ পালেহে কথাবোৰ মনত পৰিব, তাকতো জনি বুজি ব্ৰেইনত দুখ পাব দিব নোৱাৰি, যেতিয়ালৈকে তাৰ তোমাৰ মনত নপৰে তুমি কি কৰিবা? তুমি তোমাৰ লাইফটো আগবঢ়াইতো নিবই লাগিব ন, আৰু তোমাৰ চাকৰি শেষ হোৱাৰ পিছত, চৰি, পঢ়া শেষ হোৱাৰ পিছত ক'ত চাকৰি হয় সেইটোতো ভগৱানেহে জানে ন, মানে তুমি ৰাজক পাহৰি যাবা নে? চৰি, মই সুধি দিলোঁ দেই, মোৰ পেটত একো কথা নাথাকে সেইবাবে সুধি দিলোঁ। একো নাই দিয়া, তোমালোকক মই বেয়া নাপাওঁ নহয়, যি সুধিবলগীয়া থাকে স্পষ্টকৈ সুধিবা, বেয়া মই নাপাওঁ, কিন্তু ৰাজক পাহৰিব মই নোৱাৰোঁ। তোমালোকে জানা ৰাজক মই নিজতকৈও বেছি ভাল পাওঁ, ৰাজেই মোৰ প্ৰথম ভালপোৱা, ৰাজে মোক শিকালে ভালপোৱা কি, তেনে ক্ষেত্ৰত মই ৰাজক কেনেকৈ পাহৰিব পাৰোঁ? মই ৰাজক পাহৰিব নোৱাৰোঁ, মই নাপাহৰোঁ ৰাজক, জীৱনে মোক য'লৈকে লৈ যায় তলৈকে যাম, কিন্তু ৰাজ ৰাজ সদায় মোৰ মনত মোৰ ভালপোৱা হৈ ৰৈ যাব। যোৱা এতিয়া, দেৰি হৈছে নহয় চাগে তোমাৰ? আহিছোঁ ৰোৱা। বেয়াই লাগে জোনমণিলৈ, তাই সঁচাকৈ ৰাজকেই প্ৰথম ভাল পাইছিল আৰু এতিয়া ৰাজে তাইক পাহৰি পেলালে, কি হ'ব তাই লাইফটো? এনেও জোনমণিয়ে ৰাজক ভাল পোৱাৰ পিছৰ পৰা মনত এটা ভয় লৈ আছিল, ৰাজৰ ঘৰখনে কিজানি তাইক একচেপ্ট নকৰে, কিন্তু এতিয়া ঘৰখনৰ কথা পিছতেই থাকিল, ৰাজে তাইক পাহৰি পেলালে, তাই ৰাজে তাইক পাহৰি পেলালে, অ' মাই গড, অসহনীয়, সেয়া অসহনীয় জোনমণিৰ বাবে। অ' আহিলা? আহিলোঁ, কি তুমি মোক চিনি পাইছা নেকি ৰাজ? অ' তোমাক কিয় চিনি নাপাম, অ' চৰি দেই, তুমি বুলিয়ে কৈছোঁ, মই মুম্বাইৰ পৰা অহা দিনা শুনিয়েচোন তোমাৰ লগত চিনাকি হৈছিলোঁ, মোৰ মমে চিনাকি কৰি দিছিলে তোমাৰ লগত মোক, তুমি মোৰ হোম কেয়াৰ ডক্টৰ। ঐ শুনাচোন, মই এফালৰ পৰা ফুৰি আহিব পাৰিমনে বাৰু, বৰ লাগিছে আৰু ভিতৰতে সোমাই সোমাই। নোৱাৰা, তোমাৰ বাহিৰলৈ যোৱা আৰু বহুত দিনলৈ বন্ধ, এনেই মই তোমাৰ ঘৰলৈ আহিছোঁনে? আৰে নাই নাই নাই, মই এনেকৈ ভিতৰত সোমাই থাকিব নোৱাৰোঁ দেই। আৰু শুনাচোন, তোমাক মই ক'ৰবাত দেখিছোঁ আগতে, তুমি এইখন চহৰতে পঢ়িছিলা নেকি বাৰু? মেডিকেল কলেজৰ ফ্ৰণ্টতে এনে ক'ৰবাত তোমাক দেখিছোঁ কিন্তু মই দেই, ক'ৰবাত দেখিছোঁ দেখিছোঁ লাগিছে। দেখিছোঁ দেখিছোঁ লাগিছে, মনত পেলোৱা, দেখিব পাৰা ক'ৰবাত, ভালকৈ মনত পেলোৱাচোন, ক'ৰবাত কিজানি মোক লগ পাইছা, কথা পাতিছা মোৰ লগত, ফুৰিব গৈছা মোৰ লগত। ধেত, তুমি বেছিয়ে ভাবিছা, তোমাৰ লগত মই কিয় ফুৰিবলৈ যাম, তুমি ডাক্তৰ হয়, ডাক্তৰৰ লগত মই কিয় ফুৰিবলৈ যাম, এনে ক'ৰবাত দেখিছোঁ দেখিছোঁ লাগিছে বুলি ক'লোঁ আৰু তাতে তুমি ভাবি লৈছা। বাৰু কি ট্ৰিটমেণ্ট ল'বা এতিয়া মোৰ, লোৱা, ক'ৰবাত হয়তো দেখিছোঁ, তুমি দেখি বৰ ধুনীয়া আছা কিন্তু দেই, মৰম লগা। থেংক ইউ। কিন্তু এনেকৈ ক'লত এইটো নাভাবিবা যে মোৰ তোমাৰ প্ৰতি ফিলিংছ আহিছে, ফিলিংছ নাহে কিন্তু, মই এনেকুৱাই কথাবোৰ এনেকৈ কওঁ, কিন্তু মোৰ মানুহে ভাবে মই অলপ উৎপতীয়া য'তে ত'তে চেনি খাই ফুৰোঁ, কিন্তু মই এনেকৈ যাক ভাল লাগে ফ্ৰণ্টত কৈ দিওঁ, কিন্তু ফিলিংছ নাথাকিলেও মই ফ্ৰণ্টত কৈ ভাল পাওঁ, তাৰ বাহিৰে আৰু ছোৱালীবোৰে মোক চেনি বুলি ভাবিলেও উপায় নাই আৰু দেই। প্ৰেচাৰ, মোৰ প্ৰেচাৰ ঠিকে আছে, নৰ্মেল আছে, হাই হ'বতো নোৱাৰি, ল' ল'টো এনেও হ'ব নোৱাৰে, এক্সিডেণ্ট হ'লোঁ, ব্লাড গ'ল বুলি মোৰ ল' প্ৰেচাৰ, ন ন ন। তুমি ডাক্তৰ নে মই ডাক্তৰ? অবভিয়াছলি তুমি ডাক্তৰ। তেন্তে ডাক্তৰক তুমি কৈছা যে মই তোমাৰ প্ৰেচাৰ জোখাৰ পিছতহে গম পাম? ৰ'বাচোন ৰ'বা, প্ৰেচাৰ বাৰু জুখিবা, এটা কথা কোৱাচোন, মই কি কি খাদ্য এভইড কৰিব লাগিব, মই বেছি এইবোৰ এভইড কৰিব নোৱাৰোঁ কিন্তু দেই। বেছি এভইড কৰিব নালাগেও, ভালকৈ খাব লাগিব, তেতিয়াহে সোনকালে সুস্থ হ'বা, তেতিয়াহে তুমি সকলোবোৰ কথা মনত ৰাখিব পাৰিবা। মনতো সকলো কথাই আছে, কি কথা মনত নাইনো মোৰ,
অ' চৰি চৰি চৰি, এটা মোৰ মনত পৰিছে। মই কালিয়ে ভাবিছিলোঁ মোৰ ওচৰলৈ ডাক্তৰ আহিব যে নামটো সুধি ল'ব লাগিব। অ' তোমাৰ নামটো কি কোৱাচোন? আৰে তোমাৰ নামটো, তোমাৰ নামটো কি কোৱা? জোনমণি। জোনমণি, ডাক্তৰৰ নামতো মণি চনি লগাই দিয়েনে বাৰু? তোমাৰ নামটো কিবা মানে ক'ৰবাত শুনিছোঁ নেকি বাৰু এনেকুৱা নাম? জোন, অ' চৰি, মোনটোক অসমীয়াত জোন বুলি কয় যে সেইটোতে মই মানে অ' জোনমণিৰ নামত বহুত ভিজিটি আছে যে, হয়তো সেইবাবে। অ'কে অ'কে, আহা প্ৰেচাৰ চেক কৰা। তুমি মোক ডাক্তৰ হিচাপে ভাবি কথা পাতিলা, মোৰ লগত সময় পাৰ কৰিলা, তথাপিতো তোমাৰ লগত সময় পাৰ কৰি মই বহুত বেছি ভাল পালোঁ। তুমি মোক যি ধৰণেই চিনি নোপোৱা কিয়, তোমাৰ লগত থকা সময়খিনি মধুৰ হৈ পৰে অ'। বহুত চেষ্টা কৰিম মই তোমাক তোমাক ব্ৰেইনত দুখ নোপোৱাকৈ আগৰ কথাখিনি মনত পোৱাবলৈ। মোক হয়তো ভগৱানে সহায় কৰিব, কিয় নকৰিব, সহায় কৰিবই লাগিব মোৰ ৰাজক সুস্থ কৰি তুলিবলৈ। মই সঁচা ভাল পাওঁ, ৰাজক মোক সঁচা ভাল পায়, সেই সঁচা ভাল পোৱা এনেকৈ শেষ কৰি দিব নোৱাৰে কোনেও। জোনমণি, হাঁ খুৰা, তোমাৰ চকুত চকু পানী যে, মানে চকু চলচলীয়া হৈ আছে, কিয় কান্দিছা, কিবা প্ৰব্লেম হৈছে নেকি? তোমাৰ কিবা প্ৰব্লেম হ'লে ক'বা, কি হ'ল, পঢ়াৰ কিবা প্ৰব্লেম হৈছে নেকি? ৰাজৰ ওচৰলৈ আহি থকাৰ বাবে তোমাৰ কিবা ডিষ্টাৰ্ব হৈছে নেকি পঢ়াত? আকৌ ক'বা দেই অপেনলি। নাই খুৰা, একো প্ৰব্লেম হোৱা নাই, আৰু আজি আহিছোঁ সেই ৰাজৰ ওচৰলৈ, আহিম দিয়ক, প্ৰব্লেম একো হোৱা নাই। বেয়া লাগিছে মোৰ এটা কথাৰ বাবে, ৰাজে কথাবোৰ পাহৰি গৈছে। পাঁচ বছৰৰ আগৰ কথাখিনি যে মনত আছে সেয়াই বহুতো, পাঁচ বছৰৰ আগৰ কথাখিনি যদি সি পাহৰি গ'লহেঁতেন আমাকেই পাহৰি গ'লহেঁতেন চোন। সেইটো হয় বাৰু খুৰা, মোক যে পাহৰি পেলাইছে সেইটো পাঁচ বছৰৰ ভিতৰত পৰে, সেইটো বৰ অসহনীয় খুৰা, কেনেকৈ বুজাম? জোনমণি, কিবা প্ৰব্লেম হ'লে ক'বা আকৌ। নাই খুৰা, একোৱে প্ৰব্লেম হোৱা নাইকিয়া, অলপ বেয়া লাগিছে, মানে ৰাজে এতিয়া মোকো চিনি নাপায় যে, সি আৰু মই ফ্ৰেণ্ড হিচাপে থাকোঁ, আমাৰ ঘৰলৈও গৈছে, মাহঁত সিদিনা আহিছিলে, মাহঁতকো চিনি নাপালে, আৰু মাহঁতে কৈছে সাতদিনা আমাৰ ঘৰৰ পৰা আহি থাকিলে এতিয়া আমাকে চিনি নোপোৱা হৈ গ'ল, ভগৱানৰ কি যে লীলা ন, সেইবোৰ কথা মনত পৰিয়ে বেয়া লাগিছে অ'। সেইটো হয়, সেইটো স্বাভাৱিকতে চবৰে বেয়া লাগিব, উপায় নাই অ', ভগৱানৰ খেল, কি কৰিবা, একো নাই দিয়া, সেইদিন মনত পৰিব নহয় তাৰ, চাবা যিদিনা তাৰ মনত পৰিব নহয় তোমালোকৰ কথা, সেইদিনা সি তোমালোকক বিচাৰি তুমি যোন ঠাইতে চাকৰি কৰি নাথাকা তাত পাবগৈ। সেইটো হয় বাৰু খুৰা, ঠিক আছে খুৰা, মই এতিয়া যাওঁ তেন্তে। যোৱা, আৰু 1 ইয়াৰহে আছে, ভালদৰে পঢ়িবা কিন্তু। হয় খুৰা, আহিছোঁ। ঠিক আছে।